নমস্কাৰ, আপোনালোকে চাই আছে তাজিপুৰ টেকনলজি ইউটিউব চেনেল। আজি পুৱা ৰাজ্য লগতে আন্তঃৰাষ্ট্ৰীয় বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ। এই খবৰকেইটা আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ, গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। আৰু যদি চেনেলটো নতুন গাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। আৰু ভিডিঅ'টো এতিয়ালৈকে যদি লাইক কৰা নাই লাইক কৰি আমাৰ উৎসাহিত কৰে যেন। আজি পুৱাৰ প্ৰথমটোতে বহুতেই গুৰুত্বপূৰ্ণ এটা খবৰ লৈ আহিছে। প্ৰথম খবৰটো হৈছে হোম আইচলেশ্যন বন্ধ কৰিলে স্বাস্থ্য বিভাগে। স্বাস্থ্যমন্ত্ৰীয়ে ক'লে কৰোণা তৃতীয় ৱেভৰ বাবে আমি সাজু আছোঁ। ৰাজ্যৰ কোভিডৰ পৰিস্থিতিক লৈ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ সৈতে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ গুৰুত্বপূৰ্ণ বৈঠক। বৈঠকৰ অন্তত স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তে কয় যে কৰোণা তৃতীয় ৱেভক লৈ আমি সাজু। প্ৰতিখন মেডিকেল কলেজ আৰু চিভিল হাস্পাতালত কিশোৰ আই চি ইউ স্থাপন কৰা হ'ব। এসপ্তাহৰ ভিতৰত পেডিয়াট্ৰিক আই চি ইউৰ নিৰ্মাণ কাম আৰম্ভ হ'ব। হোম কোৱাৰেণ্টাইনৰ ব্যৱস্থা সম্পূৰ্ণকৈ বন্ধ কৰা হৈছে। যাৰ পৰ্যাপ্ত সুবিধাৰে তেওঁলোকৰ হোম আইচলেশ্যন নিষিদ্ধ কৰা হৈছে। শেহতীয়াকৈ স্বাস্থ্য বিভাগে লোৱা ব্যৱস্থাসমূহৰ ফল শীঘ্ৰেই পোৱা যাব বুলি মন্তব্য কৰে কেশৱ মহন্তই। ইয়াৰ উপৰি প্ৰত্যেক জিলাতে আই চি ইউ নিৰ্মাণৰ চেষ্টা কৰা হৈছে। সংক্ৰমণ হ্ৰাস পোৱাৰ দৰে মৃত্যুৰ সংখ্যা কমিব বুলি আশা স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ। মঙলবাৰৰ দিনটোত কোভিডত 5,767গৰাকী আক্ৰান্ত, মৃত্যুৰ সংখ্যা চুবলৈ গৈ আহিছে শতকৰ ঘৰ। ৰাজ্যত কৰোণা সংক্ৰমণ হাৰে আকাশৰ আশাৰ মুখ দেখুওৱা নাই এতিয়ালৈকে। কোনোদিন যদি বাঢ়িছে, আন এটা দিনত কিছু কমিছে সংক্ৰমণ, কিন্তু এক প্ৰকাৰৰ স্থিৰতাৰ মাজত ৰৈছে সংক্ৰমণ পৰিসংখ্যা। আজিৰ দিনটোত 1,14,315গৰাকী কৰোণা টেষ্ট কৰা হয় আৰু কোভিড পজিটিভ সংখ্যা হৈছে 5,767গৰাকী। সংক্ৰমণ হাৰ 5.04%। আনহাতে গুৱাহাটীত পূৰ্বৰ তুলনাত ক্ৰমান্বয়ে হ্ৰাস পাইছে কৰোণাত আক্ৰান্ত লোকৰ সংখ্যা। মঙলবাৰৰ দিনটোত কামৰূপ মহানগৰ জিলাত 624গৰাকী লোকৰ দেহত ধৰা পৰিছে কোভিডৰ সংক্ৰমণ। কোভিডত ধৰা পৰা সুস্থতাৰ হাৰ 84.84%, কিন্তু ইয়াৰ মাজতে আজিও 92গৰাকী লোকে প্ৰাণত্যাগ কৰিব লগা হয় কৰোণাত। দুমাহৰ বাবে দেশৰ দৰিদ্ৰ জনসাধাৰণে লাভ কৰিব বিনামূলীয়াকৈ ৰেচন। কেন্দ্ৰীয় চৰকাৰে প্ৰতিখন ৰাজ্যলৈ আবণ্টন কৰিছে ৰেচনৰ সামগ্ৰী। মে জুন মাহত বিনামূলীয়াকৈ লাভ কৰিব ৰেচন। প্ৰতিজন ব্যক্তিয়ে 5 কেজিকৈ ৰেচন লাভ কৰিব। প্ৰধানমন্ত্ৰী গৰীব কল্যাণ যোজনাৰ অধীনত লাভ কৰিব এই ৰেচন। কোভিডৰ পৰিস্থিতিৰ সময়তে বৃহৎ পদক্ষেপ কেন্দ্ৰীয় চৰকাৰৰ। বাতিল কৰা নহয় মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা শিক্ষামন্ত্ৰী ঘোষণা কৰিছে। অসমৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে নিশ্চিত কৰিছে যে মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা অনুষ্ঠিত হ'ব, যদিও তাৰিখ এতিয়াও নিৰ্ধাৰণ কৰা হোৱা নাই। অসমৰ মাধ্যমিক শিক্ষা পৰিষদৰ সেৱাৰ অধীনত 10ম শ্ৰেণীৰ পৰীক্ষা বাতিল কৰা নহয়। শিক্ষামন্ত্ৰীয়ে কয় যে পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব, পৰীক্ষা বাতিল কৰাৰ কোনো বিকল্প নাই। CBSE 10ম শ্ৰেণীৰ পৰীক্ষা বাতিল কৰিছিল, কিন্তু অসমৰ ক্ষেত্ৰত আমি আমাৰ প্ৰাৰ্থীসকলক নম্বৰ দিবলৈ HSLCৰ পৰীক্ষা অনুষ্ঠিত কৰিব লাগিব। সেয়েহে HSLC দুয়োটা পৰীক্ষা অনুষ্ঠিত হ'ব। তেওঁ লগতে কয় যে ৰাজ্যখনত কোভিডৰ 19 পৰিস্থিতি উন্নত হোৱাৰ পিছতে পৰীক্ষাৰ তাৰিখ আৰু পদ্ধতি ঘোষণা কৰা হ'ব। আহিছে অসমত 10 দিনলৈ পুনৰ বৃদ্ধি কৰিছে সান্ধ্য আইন। গাঁও অঞ্চলত আবেলি 5 বজাৰ পৰিৱৰ্তে 2 বজাৰ পৰা হ'ব কাৰ্ফিউ। অসমত লকডাউন নহয় বুলি পুনৰ দোহাৰিলে মুখ্যমন্ত্ৰীয়ে। বৃদ্ধি কৰা হ'ল কৰোণা কাৰ্ফিউ। আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ছাগলীয়াত সংবাদ মাধ্যমৰ আগত এই কথা সদৰি কৰে। অৱশ্যে অসমত লকডাউন নহয় বুলি তেওঁ স্পষ্ট কৰি দিছে। নগৰ অঞ্চলত দিনৰ 12 বজাৰ পৰা পুৱা 5 বজালৈকে সান্ধ্য আইন আৰু গাঁও অঞ্চলত আবেলি 2 বজাৰ পৰা পুৱা 5 বজালৈকে সান্ধ্য আইন বাহাল থাকিব। পূৰ্বে গাঁওসমূহত 5 বজাৰ সান্ধ্য আইন আছিল। লক্ষণীয় যে কৰোণা সংক্ৰমণ হাৰ বহু কমিছে, যদিও গ্ৰাম্যাঞ্চলত এতিয়াও পৰিস্থিতি উদ্বেগজনক হৈ আছে বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীয়ে। সান্ধ্য আইনৰ লগতে আন্তঃজিলা যাতায়তো 5 জুনলৈ বন্ধ থাকিব। পৰৱৰ্তী জাননী নিদিয়ালৈকে এই নিৰ্দেশ বাহাল থাকিব। আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ছাগলীয়াত সংবাদ মাধ্যমৰ আগত এই কথা সদৰি কৰে। কৰোণা সংক্ৰমণ ৰোধ কৰাৰ বাবে পুনৰ বৃদ্ধি কৰা হ'ল সান্ধ্য আইন। মুখ্যমন্ত্ৰীয়ে কয় যে আগন্তুক 7-8 দিনৰ ভিতৰত অসমত কৰোণা পৰিস্থিতি যথেষ্ট উন্নত হোৱাৰ আশা কৰিছে। আজি অসমৰ প্ৰৱেশ পথ শ্ৰীৰামপুৰ আৰু ছাগলীয়াত কৰোণাৰ পৰিস্থিতি আৰু চিকিৎসাৰ বুজ লয় মুখ্যমন্ত্ৰী শৰ্মাই। কাইলৈ পূৰ্ণ চন্দ্ৰগ্ৰহণ, ৰঙা জোনটোক এবাৰ চাবলৈ আপোনাৰ হ'ব সৌভাগ্য। কাইলৈ পূৰ্ণ চন্দ্ৰগ্ৰহণ, চন্দ্ৰটো কাইলৈ ৰঙা হৈ পৰা দেখা যাব। ভূবিজ্ঞানী মণ্টেলে জনোৱা অনুসৰি চন্দ্ৰটোত ভাৰতৰ আংশিকভাৱে আবেলি 3:15 বজাৰ পৰা দেখা পোৱা যাব। বিশেষকৈ পূৰ্ণ চন্দ্ৰগ্ৰহণটো 4:58 বজাত শেষ হ'ব, যদিও আংশিক চন্দ্ৰগ্ৰহণটো 6:23 বজাত অন্ত পৰিব। আকাশত চন্দ্ৰ উদয় হোৱাৰ লগে লগে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহত ইয়াক স্পষ্ট দেখা পোৱা যাব। যে উল্লেখযোগ্য যে উত্তৰ পূৰ্বাঞ্চলৰ আগৰতলা, আইজল, চেৰাপুঞ্জী, গুৱাহাটী, ইম্ফল, ইটানগৰ, পাছিঘাট, শিলচৰ, কোহিমা, লামডিং, উত্তৰ লখিমপুৰ, শ্বিলং, শিৱসাগৰ আৰু আইজলৰ পৰা চন্দ্ৰগ্ৰহণটো প্ৰত্যক্ষ কৰিব পৰা যাব।
এই মুহূৰ্তত আৰু এটা বিগ ব্ৰেকিং নিউজ মুকলি হৈছে। গ্ৰাম্যাঞ্চলৰ সকলো দোকান পোহাৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ 1 বজাত বন্ধ হ'ব। হোটেল ধাবা ৰেষ্টুৰাঁ গ্ৰাম্যাঞ্চলত দিনৰ 2 বজাত বন্ধ কৰিব লাগিব। চৰকাৰী বেচৰকাৰী কাৰ্যালয়ত দিনৰ 1 বজাত বন্ধ হ'ব। দিনৰ 2 বজাৰ পৰা পুৱা 5 বজালৈকে সান্ধ্য আইন জাৰি কৰিছে। 5 জুনলৈকে অব্যাহত থাকিব কঠোৰ নীতি নিয়ম। ঘূৰ্ণীবতাহৰ মাজতে এইবাৰ বানৰ আশংকা বিশেষ সতৰ্কতা জাৰি কৰিছে জিলাসমূহত। পশ্চিমবংগক ঘূৰ্ণীবতাহে এই পৰ্যন্ত বিপদন্ত কৰিবলৈ নোৱাৰিলেও ভয়াৱহ বানৰ পৰিস্থিতিৰ সৃষ্টি কৰিব পাৰে ঘূৰ্ণীবতাহি আছে। সেইমতে আগতীয়া প্ৰস্তুতি হিচাপে বিভিন্ন জিলাক বিশেষভাৱে সতৰ্ক হৈ থাকিবলৈ নিৰ্দেশ দিছে ৰাজ্য চৰকাৰে। পূবৰ মেদিনীপুৰ, পশ্চিম মেদিনীপুৰ, ঝাৰগ্ৰাম, পশ্চিম বৰ্ধমান, পূব বৰ্ধমান, বীৰভূম, পুৰুলীয়া, মুৰ্শিদাবাদ, বাঁকুড়া, নদীয়া আৰু হুগলী জিলাত বানৰ সতৰ্কতা বাণী জাৰি কৰিছে ৰাজ্য চৰকাৰে। এই জিলাসমূহত নদীৰ জলন্তৰ সকলো সময়তে পৰ্যবেক্ষণ কৰিবলৈ নিৰ্দেশ দিয়া হৈছে। বতৰ বিজ্ঞান বিভাগে জনাইছে মঙলবাৰৰ পৰা পূব মেদিনীপুৰ, পশ্চিম মেদিনীপুৰ আৰু উত্তৰ 24 পৰগনা, দক্ষিণ 24 পৰগনা, কলকাতা, হাওৰা আৰু হুগলীত মুকলধাৰ বৰষুণ হ'ব পাৰে, ফলত ৰাজ্যজুৰি ক্ৰমাৎ ঘনীভূত হ'ব পাৰে বান পৰিস্থিতি। বুধবাৰে মুকলধাৰ বৰষুণৰ আগজাননী। উপকূলীয় জিলা আৰু পশ্চিমাঞ্চলৰ জিলাসমূহত এই দিনটোত উৰিষ্যাৰ বালেশ্বৰ দক্ষিণ প্ৰান্তত ঘূৰ্ণীবতাহী আঁচৰ প্ৰভাৱ পৰাৰ সম্ভাৱনা আছে। সামান্য সকাহ। বিগত 24 ঘণ্টাত 2 লাখতকৈ কম লোকৰ আক্ৰান্ত হৈছে কৰোনাত। হ্ৰাস পালে মৃত্যুৰ সংখ্যাও। 42 দিনৰ পিছত সৰ্বনিম্ন লোক আক্ৰান্ত হৈছে। দেশত কৰোনা ভাইৰাছৰ দ্বিতীয়টো ঢৌ কিছু পৰিমাণে দুৰ্বল হোৱা দেখা গৈছে। যোৱা 42 দিনৰ পিছত সৰ্বনিম্ন সংখ্যক ঘটনা পোহৰলৈ আহিছে। সোমবাৰে 1,95,685 জন লোক কোভিড পজিটিভ পোৱা গৈছে। ইয়াৰ আগতে 13 এপ্ৰিলত 1,85,306 জন লোক কৰোনাত ইতিবাচক পোৱা গৈছিল। যোৱা 24 ঘণ্টাত কৰোনাৰ ফলত 3,493 জন লোকে প্ৰাণ হেৰুৱাইছে। আৰু আন এটা সকাহৰ বিষয়ে যে দিনটোত 3,26,671 জন লোকে কৰোনা পজিটিভ কৰি সুস্থ হৈছে। স্বাস্থ্য মন্ত্ৰালয়ৰ মতে এতিয়ালৈকে দেশত 2,67,52,447 জন লোক কৰোনাত আক্ৰান্ত হৈছে। এতিয়ালৈকে 2,37,28,000 লোক ভাইৰাছৰ পৰা আৰোগ্য হৈছে। ভাইৰাছটোৱে এতিয়ালৈকে 3,03,720 জন লোক প্ৰাণ হেৰুৱাইছে। বৰ্তমান দেশত 27,20,716 এক্টিভ কেছ আছে আৰু সম্প্ৰতি চিকিৎসাধীন হৈ আছে। 5 জুনলৈকে বৃদ্ধি কৰা হৈছে অসমত সান্ধ্য আইন। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মঙলবাৰে ঘোষণা কৰে যে ৰাজ্যখনৰ গ্ৰাম্য অঞ্চলসমূহত সন্ধ্যা 5 বজাৰ পৰিৱৰ্তে দুপৰীয়া 2 বজাৰ পৰা কাৰ্ফিউ কাৰ্যকৰী হ'ব। তেওঁ লগতে কয় যে নগৰাঞ্চলত 12 বজাৰ পৰা কাৰ্ফিউ নিৰ্দেশনা অহা 5 জুনলৈকে অব্যাহত থাকিব। কোকৰাঝাৰ জিলা শ্ৰীৰামপুৰত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় ইয়াৰ পূৰ্বে গ্ৰাম্য অঞ্চলত সন্ধ্যা 5 বজাৰ পৰা কাৰ্ফিউ আৰম্ভ হৈছিল। এতিয়াৰে পৰা গাঁওবোৰতো কাৰ্ফিউ দুপৰীয়া 2 বজাৰ পৰা আৰম্ভ হ'ব। নগৰাঞ্চলত 12 বজাৰ পৰা কাৰ্ফিউ 5 জুনলৈকে অব্যাহত থাকিব। ইপিনে কাইলৈ পূৰ্ণ চন্দ্ৰগ্ৰহণ। অসম তথা উত্তৰ পূবক কি কি ঠাইৰ পৰা দেখা পোৱা যাব, কিমান সময়ত? কাইলৈ পূৰ্ণ চন্দ্ৰগ্ৰহণ। বিশ্বৰ কেইবাখনো দেশৰ পৰা কাইলৈ চন্দ্ৰটো ৰঙা হৈ পৰা দেখা যাব। ভাৰতত অৱশ্যে আংশিকভাৱে পূৰ্ণগ্ৰাসী চন্দ্ৰ প্ৰত্যক্ষ কৰিব পৰা যাব। আকাশত চন্দ্ৰ উদয় হোৱাৰ লগে লগে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহত ইয়াক স্পষ্টভাৱে দেখা পোৱা যাব। পশ্চিমবংগৰ কিছু অংশ, উৰিষ্যাৰ সাগৰীয় উপকূলীয় কিছু অঞ্চল আৰু আন্দামান নিকোবৰ দ্বীপপুঞ্জৰ পৰা দেখা পোৱা যাব চন্দ্ৰগ্ৰহণটো। ভূবিজ্ঞান মন্ত্ৰালয়ে জনোৱা মতে চন্দ্ৰগ্ৰহণটো ভাৰতত আংশিকভাৱে দেখা পোৱা যাব আবেলি 3:15 বজাৰ পৰা। ভাৰতত উপৰি নেপাল, পশ্চিম চীন, মংগোলীয় আৰু ৰাছিয়াৰ পূব অংশৰ পৰা আংশিক চন্দ্ৰগ্ৰহণ দেখা পোৱা যাব। পূৰ্ণ চন্দ্ৰগ্ৰহণটো আবেলি 4:58 বজাত শেষ হ'ব, যদিও আংশিক চন্দ্ৰগ্ৰহণটো শেষ অন্ত পৰিব সন্ধ্যা 6:23। উত্তৰ পূৰ্বাঞ্চলৰ আগৰতলা, আইজল, চেৰাপুঞ্জী, গুৱাহাটী, ইম্ফল, ইটানগৰ, পাছিঘাট, শিলচৰ, কোহিমা, লামডিং, উত্তৰ লখিমপুৰ, শ্বিলং, শিৱসাগৰ আৰু আইজলৰ পৰা চন্দ্ৰগ্ৰহণটো প্ৰত্যক্ষ কৰিব পৰা যাব। আনহাতে কলকাতা, কোচবিহাৰ, ডাওমন হাৰ্বাৰ, দীৰ্ঘা, মালদা, পাৰাদ্বীপ, পৰ্ট ব্লেয়াৰ, পুৰীৰ পৰা গ্ৰহণটো দেখা পোৱা যাব। ইপিনে চৰকাৰী কৰ্মচাৰীসকলৰ বাবে ডাঙৰ ঘোষণা কৰিছে কেন্দ্ৰীয় চৰকাৰে। কৰোনা সংকটৰ সময়ত চৰকাৰী কৰ্মচাৰীসকলৰ বাবে কৰিলে ডাঙৰ ঘোষণা। ভেৰিয়েবল ডিয়াৰনেছ এলায়েন্স বৃদ্ধি কৰিছে, দুগুণ কৰিছে। 105 টকাৰ পৰা বৃদ্ধি কৰি প্ৰতি মাহত 210 টকা কৰা হৈছে ভেৰিয়েবল ডিয়াৰনেছ এলাউন্স। 1 এপ্ৰিল 2021ৰ পৰা এয়া কাৰ্যকৰী হ'ব। ইয়াৰ দ্বাৰা 1.5 কোটি কৰ্মচাৰী লাভান্বিত হ'ব। লগতে কৰ্মচাৰীৰ প্ৰভিডেণ্ট ফাণ্ড আৰু গ্ৰেজুৱেটি বৃদ্ধি পাব। তদুপৰি কেন্দ্ৰীয় কৰ্মচাৰীৰ ন্যূনতম শ্ৰম মূল্য বৃদ্ধি কৰা হ'ব। কেন্দ্ৰীয় চৰকাৰৰ পৰা এই ভেৰিয়েবল দিয়ে সেই 1.5 কোটি লোকক প্ৰদান কৰা হ'ব, যিসকল কেন্দ্ৰীয় চৰকাৰৰ অধীনত কাম কৰা চেণ্ট্ৰেল স্ফিয়াৰ শ্বেডিউল্ড এমপ্লয়মেণ্ট অন্তৰ্গত।
শ্রম মন্ত্রালয়ে এই সিদ্ধান্ত লাভান্বিত হবে কেন্দ্রীয় কর্মচারী, রেলওয়ে কর্মচারী, খনি কর্মচারী, অইল ফিল্ডত কর্মরত লোক আর বন্দর কর্মীসল, ইয়ার কন্ট্রেক্ট থাকা বা কেজুয়াল কর্মীসল এই সুবিধা লাভ করব। 1,00,000 যুবক যুবতীক দিয়া হব চাকরি, বিধানসভাত মুখ্যমন্ত্রী দত্ত শর্মার ঘোষণা। আজি বিধানসভাত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা কয় যে 1,00,000 চাকরি গণি গণি দিম আর নিযুক্তি দিয়া দিনাখন বিরোধী দলের দলপতিকো উপস্থিত থাকবে আমন্ত্রণ জানাম। 1,00,000তকৈ এটা কম নয় বরং এটা বেশিহে চাকরি দিম। আনহাতে মাইক্রোফাইন্যান্সের লোন সন্দর্ভত মাইক্রোফাইন্যান্স লোন মাফ করিম লাগিলে আমি দরমহা নলোঁ, কারণ অসমের জনসাধারণক দিয়ার প্রতিশ্রুতি পূরণ করিম। মন করবেন যে রাজ্যত নিযুক্তির ক্ষেত্রে ইতিহাস সৃষ্টি করে বিজেপি নেতৃত্বাধীন রাজ্যের প্রথম সরকারখান যা 5 ফেব্রুয়ারি দিনটিতে 29,701 শিক্ষক প্রদান করলে নিযুক্তিপত্র। সরু সজাইত স্টেডিয়ামত